Okay, so hello everyone, welcome to ADRE 47 Northeast. ADRE 47 Northeast official website আপোনালোকক সকলোকে স্বাগতম জনাইছো। সো আজিৰ এই সেশনটো কিন্তু আপোনালোকৰ কাৰণে বহুত গুৰুত্বপূৰ্ণ হ'ব, কাৰণ ইতিমধ্যে আমি জানো অতি সোনকালে জুলাই মাহত কিন্তু 22,000 চাকৰিৰ খালী পদৰ বাবে কিন্তু মুকলি এইটো অতি সোনকালে হ'বলৈ গৈ আছে। বেলেগ বেলেগ ডিপাৰ্টমেণ্টত আশা কৰোঁ তোমালোকে ডিপাৰ্টমেণ্টটো জানা, এডুকেশ্যন ডিপাৰ্টমেণ্ট হ'ব, এপিডিসি লত হ'ব, এডুকেশ্যন হ'ব, এগ্ৰিকালচাৰ হ'ব, সো বহুত ডিপাৰ্টমেণ্ট আছে। সো বলক আমি সেশনটো আৰম্ভ কৰি দিওঁ। তো এই সেশনটোত মই আপোনালোকক দেখাম যে কেনেকৈ এই এডিআৰই মানে আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট এক্সাম গ্ৰেড 3 আৰু গ্ৰেড 4 ৰ সিলেকশন প্ৰসেসটো হ'ব। সো বলক এইটো আমি সেশনটো আৰম্ভ কৰো। সো যিসকলে সেশনটো এতিয়ালৈকে লাইক শেয়াৰ আৰু চেনেলটো সাবস্ক্ৰাইব কৰা নাই সোনকালে তোমালোকে এই তিনিটা বস্তু কৰি দিয়া। এণ্ড ইয়েছ, হিয়াৰ উই গো। সো এইটো আমি সবে জানো। প্ৰথমতে আমাৰ কি হয় বাৰু, প্ৰথমতে আমাৰ ৰিটেন টেষ্ট থাকে ন। সো ফাৰ্স্ট উই হ্যাভ গট দি ৰিটেন টেষ্ট। এটা লিখিত পৰীক্ষা আমাৰ ইয়াতে হয়। সো প্ৰথমটো আমি ৰিটেন টেষ্ট বুলি কওঁ। তোমালোকে সো ৰিটেন টেষ্ট দিয়া আছে, আৰু যি পৰীক্ষাৰ্থীসকলে ৰিটেন টেষ্টত পাছ কৰিব, ৰিটেন টেষ্টত উত্তীৰ্ণ হোৱা পৰীক্ষাৰ্থীক তেওঁলোকক মাতা হ'ব স্কিল টেষ্টৰ কাৰণে। ঠিক আছে, স্কিল টেষ্ট হ'ব, স্কিল টেষ্ট হ'ব, অথবা বেলেগ বেলেগ পোষ্টৰ কাৰণে টাইপিং টেষ্ট হ'ব বা কম্পিউটাৰ টেষ্ট হ'ব। সো কম্পিউটাৰ টেষ্টটোই আমি স্কিল টেষ্ট বুলি কওঁ। ঠিক আছে, কম্পিউটাৰ টেষ্ট যোনটো আছে এইটোই আমি স্কিল টেষ্ট বুলি কওঁ। আৰু যি পৰীক্ষাৰ্থীয়ে এই স্কিল টেষ্টত উত্তীৰ্ণ হ'ব তেওঁলোকক মাতা হ'ব ডিভিৰ কাৰণে। ডিভি মানে হ'ল ডকুমেণ্ট ভেৰিফিকেশ্যন। ঠিক আছে, ডিভি মানে হ'ল ডকুমেণ্ট ভেৰিফিকেশ্যন। সো এবাৰ যদি তোমালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন এইটো একেবাৰে ভালকে যদি এইটো কমপ্লিট হৈ যায়, তেনেহ'লে নিশ্চয় দি গভৰ্ণমেণ্ট জব ইজ ইয়োৰ্ছ। তেনে নিশ্চয় চাকৰিটো তোমালোকে নিশ্চয় পাই যাবা। সো আশা কৰো তোমালোকৰ এই সেশনটো চাই বহুত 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 ভাল লাগিছে। এতিয়া আমি চাওঁ যিসকলে ADRE 247 নটিছৰ পৰা পঢ়া শুনা কৰি এপিএসসি পৰীক্ষাত, এসএসসি পৰীক্ষাত, এডিআৰই পৰীক্ষাত উত্তীৰ্ণ হৈছে তেওঁলোকক বহুত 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 শুভকামনা আমালোকৰ পৰা, হয়নে? আৰু তাৰপিছত তোমালোকে চা যিসকলে এতিয়ালৈকে ADRE 247 এপটো ডাউনলোড কৰা নাই, তোমালোকে ডেছক্ৰিপশ্যন বক্সত যোৱা, ডেছক্ৰিপশ্যন বক্সত গৈ চাবা একেবাৰে ওপৰত এই সৰু লিংকটো এটা দিয়া আছে। এইটো এপ ডাউনলোডৰ এটা লিংক হয়, তাতে ক্লিক কৰা, অটোমেটিকলি এই এপটো ডাউনলোড কৰি ল'ব পাৰিবা। এই এপটো ডাউনলোড কৰিলে তোমালোকে লগে লগে কাৰেণ্ট এফেয়াৰ্স, জব এলাৰ্টস, ডেইলি কুইজেছ, ফ্ৰী পিডিএফ এনেকুৱা বস্তু একেবাৰে বিনামূল্যত ইয়াতে পাই যাবা। নেক্সট আমি আগবাঢ়ি যাওঁ তোমালোকৰ ভাল প্ৰিপাৰেশ্যনৰ কাৰণে টাৰ্গেট 22,000 বেচ এইটো আমি লঞ্চ কৰিছো। সো ইয়াতে কিন্তু আজি যদি তোমালোকে এডমিশ্যন লয় তেনেহ'লে 12 মাহৰ ভ্যালিডিটি আছে, মানে 24 মাহৰ ভ্যালিডিটি, মানে 2 বছৰৰ ভ্যালিডিটি আমাৰ টাৰ্গেট 22,000 বেচ। আৰু লগতে এপিএসসিৰ যোনটো সম্পূৰ্ণ বেচ আছে 2024 চনত, তাতেও কিন্তু ডাবল ভ্যালিডিটি 24 মাহৰ ভ্যালিডিটি পাব। আৰু লগতে আমাৰ যোনটো আসাম মহাপেক আছে, প্ৰতিটো বেচৰ এটা কমন বেচ, এইটো হ'ল আসাম মহাপেক। ইয়াতে এডমিশ্যন হ'লে বেলেগ বেলেগ বেচৰ এডমিশ্যন ল'ব নালাগে, হয়নে? সো 2 বছৰৰ ইয়াতে ভ্যালিডিটি থাকিব, প্ৰতিটো প্ৰাইচ ইয়াতে দিয়া আছে। আৰু প্ৰতিটো বেচৰ এডমিশ্যন লিংক এই ভিডিঅ'ৰ যোনটো ডেছক্ৰিপশ্যন বক্স আছে তলত দিয়া আছে। তোমালোকে ডেছক্ৰিপশ্যন বক্সত গৈ চাবা, প্ৰতিটো বেচৰ নাম দিয়া আছে, সাইডতে লিংকটো দিয়া আছে। লিংকত ক্লিক কৰা, অটোমেটিকলি তোমালোকে এটা অপশ্যন তাতে উলিয়াব, আৰু এইটো হ'ল কুপন কোড। ঠিক আছে, কুপন কোড বুলি এটা অপশ্যন তাতে ওলাব, আৰু এই কুপন কোডটো আশা কৰোঁ তোমালোকে জানা, বহাই দিবা Y567, Y567, Y567 তোমালোকে কুপন কোডটো বহাই দি পেলাই তোমালোকে ইমান কম টকাত এডমিশ্যনটো ল'ব পাৰিবা। আশা ৰাখিছো তোমালোকে আমাৰ টেলিগ্ৰাম চেনেলত জয়েন কৰিছে। যিসকলে এতিয়ালৈকে জয়েন কৰা নাই তোমালোকে ডেছক্ৰিপশ্যন বক্সত গৈ চাবা, এই লিংকটো তাতে দিয়া আছে, সোনকালে ক্লিক কৰা আৰু অটোমেটিকলি তোমালোকে আমাৰ চেনেলত সোমাই যাবা। ওকে, সো থ্যাংকস ফৰ ওয়াচিং। আশা ৰাখিছো তোমালোকৰ সেশনটো ভাল লাগিল বুলি। যিসকলে সেশনটো লাইক কৰা নাই, শ্বেয়াৰ কৰা নাই, অতি সোনকালে কৰি দিয়া। আৰু কিবা বেলেগ বস্তু যদি তোমালোকে জানিব বিচাৰে নিশ্চয় আমাৰ কমেন্ট বক্সত তোমালোকে নিজৰ প্ৰশ্নটো লিখিব পাৰা। আৰু যিসকলে এতিয়ালৈকে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই সোনকালে তোমালোকে সাবস্ক্ৰাইব কৰি দিয়া। অলৰাইট, সো see all of you in the next class. অহাকালি লগ পাম। টিল দেন টাটা, বাই বাই, টেক কেয়াৰ।